নমস্কাৰ, মোৰ নাম কৃষ্ণ কুমাৰ শইকীয়া। মই Fln ফাউণ্ডেশ্যনেল লিটাৰেচি এণ্ড নিউমাৰেচি অৰ্থাৎ বুনিয়াদী সাক্ষৰতা আৰু সাংখ্যিকতাৰ নিপুণ অসম 23 মাৰ্চ 2023 চনত হৈ যোৱা সোমবাৰৰ প্ৰতিবেদনখন মই পাঠ কৰিবলৈ লৈছোঁ। 13 মাৰ্চ 2023 সোমবাৰে হৈ যোৱা সমগ্ৰ শিক্ষাৰ অধীনত শিৱসাগৰ জিলাৰ আমগুৰি শিক্ষাখণ্ডৰ টিকচু ক্লাষ্টাৰ 1 আৰু 2ৰ অন্তৰ্গত টিকচু হাইস্কুলত নিপুণ অসম Fln আৰু শিক্ষণ সামগ্ৰী ব্যৱহাৰৰ ওপৰত প্ৰথম দিনটো সুচাৰুৰূপে সম্পন্ন হয়। প্ৰশিক্ষণ পুৱা 10 বজাৰ পৰা আৰম্ভ কৰা হয়। পোনপ্ৰথমে টিকচু সংমণ্ডলৰ CRCC শ্ৰদ্ধাৰ কুমুদ গগৈ ছাৰে টিকচু হাইস্কুলৰ প্ৰধান শিক্ষক শ্ৰদ্ধাৰ অপূৰ্ব কলিতা ছাৰ লগতে RP ছাৰ ক্ৰমে দিগন্ত ছাৰ, চানিদুল ছাৰ, ঋষিৰাজ ছাৰ, ৰাতুল ছাৰ সকলৰ লগত চিনাকি কৰাই দিয়ে। লগতে তেখেতসকলক আদৰণি জনোৱা হয়। প্ৰশিক্ষণৰ শুভ উদ্বোধন কৰে টিকচু হাইস্কুলৰ প্ৰধান শিক্ষক শ্ৰদ্ধাৰ অপূৰ্ব কলিতা ছাৰে। ছাৰে উৎসাহমূলক চমু বক্তব্যৰে প্ৰশিক্ষাৰ্থীসকলক উৎসাহ যোগায়। ইয়াৰ পিছতে প্ৰাৰ্থনাৰে প্ৰশিক্ষণ আৰম্ভ কৰা হয়। নিপুণ অসমৰ ওপৰত সংকল্প লোৱা হয়। প্ৰশিক্ষণত শ্ৰদ্ধাৰ RP দিগন্ত ছাৰে নিপুণ অসম নাচ Fln তথা বুনিয়াদী সাক্ষৰতা আৰু সাংখ্যিকতা নতুন শিক্ষানীতিৰ শিক্ষাৰ গাঁথনি 5+3+3+4ৰ ওপৰত প্ৰশিক্ষণ প্ৰদান কৰি ফিডবেক হিচাপে kahoot.it লগ ইন কৰাই এটা মনোৰঞ্জনমূলক কুইজ খেল খেলায়। সকলো প্ৰশিক্ষাৰ্থীয়ে আনন্দ মনেৰে অংশগ্ৰহণ কৰে। গ্ৰেমৰ শেষত ফাৰ্ষ্ট, ছেকেণ্ড, থাৰ্ডক পুৰস্কাৰে পুৰস্কৃত কৰে। এই খেলত ফাৰ্ষ্ট হৈছিল বামুণবাৰী প্ৰাথমিক বিদ্যালয়ৰ সহকাৰী শিক্ষক বিশ্বজিৎ দত্ত ছাৰ। ইয়াৰ পিছতে RP শ্ৰদ্ধাৰ চানিদুল ছাৰে সাক্ষৰতা শিক্ষণৰ মৌলিক প্ৰক্ৰিয়াৰ ওপৰত প্ৰশিক্ষণ প্ৰদান কৰে। সাক্ষৰতা কি, শিশুৱে ভাষা কেনেকৈ আয়ত্ত কৰে ইত্যাদিৰ ওপৰত সুন্দৰভাৱে প্ৰশিক্ষণ প্ৰদান কৰে। লগতে প্ৰশিক্ষাৰ্থীসকলক গৃহকাৰ্য হিচাপে কেইটামান আখৰেৰে শব্দ আৰু বাক্য বনাবলৈ দিয়ে। ইয়াৰ পিছতে ছাৰে 4টাকৈ গ্ৰুপ বনাই প্ৰত্যেকটো গ্ৰুপকে ক্ৰমে মৌখিক ভাষা, পাঠোত্তৰ, পঠন, লিখনৰ ওপৰত TLM প্ৰস্তুত কৰি 10 মিনিটৰ মাইক্ৰ টিচিং কৰিবলৈ দিয়ে। ইয়াৰ পিছতে দুপৰীয়া আহাৰৰ ব্ৰেক টাইম দিয়া হয়। ব্ৰেক টাইমৰ পিছতে শ্ৰদ্ধাৰ RP ঋষিৰাজ ছাৰে নিপুণ অসমৰ লক্ষ্য লগতে শিক্ষাৰ গাঁথনি কানন ক্লাছ 1, ক্লাছ 2 আৰু ক্লাছ 3 ছাত্ৰ-ছাত্ৰীসকলক কোনটো শ্ৰেণীত কিমান ধ্বনি অনুসৰি আখৰ চিনাক্ত কৰিব পাৰিব লাগে আৰু যোগ বিয়োগ পূৰণৰ ব্যৱহাৰ কৰিব লাগিব তাৰ ওপৰত প্ৰশিক্ষণ প্ৰদান কৰে। ঋষিৰাজ ছাৰে প্ৰশিক্ষাৰ্থীসকলৰ মাজত 4টা গ্ৰুপ বনাই গণিতৰ জোখ-মাখ, আকাৰ আকৃতিৰ ধাৰণা ইত্যাদিৰ ওপৰত TLM প্ৰস্তুত কৰি মাইক্ৰ টিচিং কৰিবলৈ দিয়ে। শেষত শ্ৰদ্ধাৰ RP ছাৰসকলে নিপুণ অসম টিকচু ক্লাষ্টাৰ 1 আৰু
2 গ্ৰুপত সকলো প্ৰশিক্ষাৰ্থীকে জয়েন কৰাই প্ৰি এণ্ড পোষ্ট এছেছমেণ্ট কৰিবলৈ দি জাতীয় সংগীতেৰে প্ৰশিক্ষণ সমাপ্ত কৰে। ধন্যবাদ।